वेलकम टू माय यूट्यूब चैनल সকলোৰে অনুৰোধত ময়ো এটি ইউটিউব চেনেল খুলিলোঁ আৰু কিমান কি দিব পাৰোঁ নাজানো চেষ্টা কৰিম ভাল কিবা দিবলৈ আজি পোলাও বনাব লৈছোঁ তাকে দেখাম আপোনালোকক শেষলৈকে চাই থাকিব ভিডিঅটো আজি পোলাওৰ বাবে এয়া চাউল টুকি থোৱা আছে এয়া লৈছোঁ পিঁয়াজ অলপ কাটি লৈছোঁ আৰু এয়া খিচমিচ ডালচেনি ইলাচি আছে আৰু এয়া তেজপাত কাজু মছলা লৈছোঁ সবৰে এটা এটা আৰু ইয়া ঘি লৈছোঁ পোলাওৰ বাবে ঠিক আছে চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে কেনেকুৱা হয় জীৱন জীয়াই লম তোৰ লগতে মৰিও চাই হম সাৰথি হৈ থাকিবি চকুতে সজাই থম ভাল পালে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ।